আজি দেখুৱাম দুটা স্থানৰ দুটা দৃশ্য। এঠাইত যদি ছটা বছৰে নিৰ্মাণ সম্পূৰ্ণ নহ'ল এখন পকী দলঙৰ, এঠাইত আকৌ জলজীৱন মিছন আঁচনি ৰূপায়ণত ঠিকাদাৰৰ গাফিলতি। প্ৰথমেই চাওক মৰিয়নিৰ অসম নাগালেণ্ড সীমান্তৰ ৰণখাম অঞ্চলৰ দৃশ্য। ৰণখাম নদীৰ ওপৰত এই যে নিৰ্মাণৰত পকী দলংখন দেখিছে, আজি তাৰেই কাহিনী কওঁ। বিগত ছটা বছৰ পাৰ হৈ গ'ল, কিন্তু 50 মিটাৰ দৈৰ্ঘ্যৰ এই পকী দলংখনৰ আজিও নিৰ্মাণ সম্পূৰ্ণ নহ'ল। নিৰ্মাণ সম্পূৰ্ণ নহওঁতেই ফাটিছে দলঙৰ ঢালাই। ৰাইজৰ অভিযোগ, অতি নিম্নমানৰ কামেৰে ঠিকাদাৰে নিৰ্মাণ কৰিছে দলংখন। কোটি কোটি টকা খৰচ কৰি নিৰ্মাণ কৰা দলঙেৰে চাইকেল এখনো পাৰ কৰিব নোৱাৰিলে বিগত ছটা বছৰে। কিয় ছবছৰে দলং নিৰ্মাণ কৰিব নোৱাৰা ঠিকাদাৰক ব্লেকলিষ্টেড কৰা নাই লোক নিৰ্মাণ বিভাগে? প্ৰশ্ন স্থানীয় লোকৰ। মুখ্যমন্ত্ৰীক আহ্বান, আপুনি ব্যৱস্থা লওক। আজি প্ৰায় ছবছৰ হ'ল, 2 কোটিৰ পৰা ওপৰ টকা ইয়াত খৰচা কৰা হৈছে বুলি আমি গম পাওঁ, কিন্তু আজিলৈকে ৰাস্তাত চাইকেল এখন পাৰ হ'ব পৰা ব্যৱস্থা হৈ নুঠিলে। এই যিটো কাম কৰিছে একেবাৰে অতি নিম্ন মানদণ্ডৰ। ইয়াত যদি ঢালাই আপুনি দেখিব, ফাটি ফাটি গৈছে, ইয়াতো আপুনি দেখিছে ভিডিঅ'ত আপোনাৰ দেখাইছে। ছবছৰ এটা কণ্ট্ৰেক্টৰ কোনো কাৰণ নিদিয়ে। ছবছৰ কেনেকুৱা কাৰণ, মানে কেনেকুৱা কি কাহিনী আছে যে তেনেকৈ মানে এক্সটেনশ্যন কৰি দিব পাৰে? যদিহে তেখেতে বনাব পৰা নাছিলে 1.5 বছৰ বা 1 বছৰতে, লগালগ তেখেতে ব্লেকলিষ্ট কৰিব লাগিছিলে। এইবাৰ চাওক চামগুৰিৰ দৃশ্য। এইখন চানাহুৰি 1 নম্বৰ কঠালগুৰিস্থিত জলজীৱন মিছনৰ আঁচনি। কিন্তু জলজীৱন মিছন আঁচনি ৰূপায়ণৰ নামত ঠিকাদাৰ অভিযন্তাই কি কাম কৰিছে চাওক। ঠায়ে ঠায়ে পানীৰ পাইপসমূহ বিভাগীয় নিয়ম অনুসৰি সংস্থাপন কৰা নাই। মাটিৰ 3 ফুট তলত পুতিবলগীয়া পানীৰ পাইপ ৰাস্তাত নুপুতাকৈয়ে এৰি গ'ল। ৰাইজে এটুপিও পানী নাপাওঁতেই ফাটিল উন্মুক্ত পাইপ। ৰাইজৰ অভিযোগ, জলজীৱনৰ অভিযন্তাক বাৰম্বাৰ খবৰ দিয়াৰ পাছতো দিয়া নাই গুৰুত্ব। ৰাইজৰ সন্দেহ, ঠিকাদাৰ অভিযন্তাই নিম্নমানৰ কাম কৰি আত্মসাত কৰিলে সমুদায় ধন। আমি জনাত মানে 3 ফুট দ হ'ব লাগে পাইপ পোতা, কিন্তু তেওঁলোকে কিছুমান জেগাত কৰিছোঁ মই 1 ফুট, 1.5 ফুট, 0.5 ফুট এনেকুৱা। এতিয়া এই আপোনালোকৰ ওচৰতে আপোনালোকে চাব পাইছে যে এইটো 0.5 ফুটো দ নাই। আমাৰ সন্দেহ হৈছে ইঞ্জিনিয়াৰ কণ্ট্ৰেক্টৰৰ লগত মিলি পেলাই পইচা খাইছে। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।